দিব বিচাৰিছে। আগৰ খবৰ, দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে এবাৰ অসমত হিংসাত্মক কাণ্ড সংঘটিত হৈছে। এবাৰ অসমতে বিজেপিৰ কাৰ্যালয় জ্বলাই দিলে দুৰ্বৃত্তৰ। তাৰ পাছত কি ধৰণৰ ঘটনা সংঘটিত হৈছে, ক'ত সংঘটিত হৈছে এই চাঞ্চল্যকৰ কাণ্ড, এই মুহূৰ্তত জনাৰ চেষ্টা কৰিম। এটা ডাঙৰ খবৰ, এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে এবাৰ অসমতে হিংসাত্মক ঘটনা সংঘটিত হৈছে। দুৰ্বৃত্তই জ্বলাই দিছে বিজেপিৰ কাৰ্যালয়, ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যালয় জ্বলাই দিছে দুৰ্বৃত্তই। কালি নিশাৰ ভাগত এই ভয়ংকৰ কাণ্ড সংঘটিত হৈছে এইখন অসমতে। নিশাৰ ভাগতে এই চাঞ্চল্যকৰ কাণ্ড সংঘটিত হৈছে। দৰং ওদালগুৰি সমষ্টিৰ বিজেপিৰ অস্থায়ী কাৰ্যালয়ত অগ্নি সংযোগ কৰিছে দুৰ্বৃত্তই। এটা অতিকৈ জৰুৰী খবৰ, ভেড়াগাঁৱৰ খৈৰাবাৰীৰ অস্থায়ী কাৰ্যালয়ত অগ্নি সংযোগ কৰিছে দুৰ্বৃত্তই। দৃশ্যাংশ আছে, আমি দৃশ্যাংশ পৰৱৰ্তী পৰ্যায়ত জনাম, তাৰ পূৰ্বে দেখুৱাম। তাৰ পূৰ্বে ডাঙৰ খবৰটো, এই মুহূৰ্তত ঘটনাক কেন্দ্ৰ কৰি এতিয়া অঞ্চলজুৰি হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে। আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে এবাৰ অসমতে হিংসাত্মক ঘটনা সংঘটিত হৈছে। অগ্নিগৰ্ভ পৰিস্থিতিৰ সৃষ্টি হৈছে দৰং ওদালগুৰি সমষ্টিত। দুৰ্বৃত্তই জ্বলাই দিছে বিজেপিৰ কাৰ্যালয়, বিজেপিৰ অস্থায়ী কাৰ্যালয়ত অগ্নি সংযোগ কৰিছে দুৰ্বৃত্তই। আৰু নিশাৰ ভাগতেই এই চাঞ্চল্যকৰ কাণ্ড সংঘটিত হৈছে অসমত। দৰং ওদালগুৰি সমষ্টিৰ বিজেপিৰ অস্থায়ী কাৰ্যালয়ত অগ্নি সংযোগ কৰিছে দুৰ্বৃত্তই। ডাঙৰ খবৰ এই মুহূৰ্তত, ভেৰগাঁৱৰ খৈৰাবাৰীৰ অস্থায়ী কাৰ্যালয়ত এবাৰ অগ্নি সংযোগ কৰিছে দুৰ্বৃত্তই। আৰু বিজেপি কাৰ্যালয়ত কোনে অগ্নি সংযোগ কৰিলে এতিয়াও পোহৰলৈ অহা নাই, কিন্তু আগন্তুক দিনত আৰক্ষী প্ৰশাসনে ইলেকশ্যন কমিশ্যনৰ তৰফৰ পৰা কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। কিন্তু বৰ্তমান মুহূৰ্তত ডাঙৰ খবৰটো, কালি নিশাৰ ভাগত ডাঙৰ চাঞ্চল্যকৰ কাণ্ড সংঘটিত হৈছে এইখন অসমতে। হিংসাত্মক কাৰ্যই চূড়ান্ত সীমা অতিক্ৰম কৰিছে, বিজেপিৰ কাৰ্যালয় জ্বলাই দিছে দুৰ্বৃত্তই। আৰু এই সমগ্ৰ বিষয় সন্দৰ্ভত আমি দৃশ্যাংশ দেখুৱাইছোঁ, কিছু বিশেষ ফটোগ্ৰাফ আহি পৰিছে। বিজেপিৰ কাৰ্যালয় এইসমূহ আচবাব জ্বলাই দিয়া হৈছে নিশাৰ ভাগত। আৰু কোনে কি উদ্দেশ্যত বিজেপিৰ অস্থায়ী কাৰ্যালয়ত অগ্নি সংযোগ কৰিলে সেয়া এতিয়াও পোহৰলৈ অহা নাই। আৰু ঘটনা সন্দৰ্ভত এই মুহূৰ্তত কিছু মন্তব্য আছে প্ৰত্যক্ষদৰ্শীৰ, স্থানীয় লোকৰ মন্তব্য আছে, এই মুহূৰ্তত মন্তব্য শুনাৰ চেষ্টা কৰিম। খেৰাবাৰী মানে বিটিচি সমষ্টি অন্তৰ্গত দুপৰীয়া এটা আমাৰ বিজেপিৰ ফ্লেগ জ্বলাই দিলে, দেখা পোৱা নাই আমি কোন জ্বলাইছে। তাৰপিছত এতিয়া আকৌ এই 8টামান বজাত আমাৰ খৈৰাবাৰী মানে অস্থায়ীভাৱে যি প্ৰচাৰ কাৰ্যালয়, নিৰ্বাচনী প্ৰচাৰ কাৰ্যালয় আছিলে, সেইটো জ্বলাই দিছে। গতিকে এইটো খুব মানে সংকট ভুগিছে বিৰোধীয়ে, কাৰণ ইয়াতে বিজেপিয়ে সকলো ছাইডতে বিজেপিময় হৈছে। তাৰ কাৰণে সিহঁতে দেখা পায় কি কৰিম কি নকৰিম, হয়তো নিশ্চয় হৈছে, সংকট ভুগিছে। আৰু আপোনালোকে জানে, কুকুৰ পাগল হ'লে মৰাৰ আগত মানে মানুহ কামুৰিব নাপালে এই ঘাজে কামুৰি পিনি মৰে, মানে জংঘল কামুৰি হ'লে মৰে, সেই তেনেকুৱা অৱস্থা হৈছে তেওঁলোকৰ বিৰোধীৰ। গতিকে এইটো দুৰ্ভাগ্যজনক আমাৰ কাৰণে, এটা নিকা আৰু ফ্ৰী এণ্ড ফ্ল' মানে ফেয়াৰ এটা ইলেকশ্যন হ'ব গৈ আছে, তাতে তেওঁলোকে অলপ উত্তপ্ত পৰিস্থিতি কৰিব বিচাৰিছে। গতিকে এইটো প্ৰশাসনক আমি আহ্বান জনাম, প্ৰশাসনে অলপ নজৰ দিয়ক, যাতে সকলো ৰাইজে সুন্দৰভাৱে নিকাভাৱে একদম মানে কোনো ভয় নকৰাকৈ, ভয়ভাৱ নথকাকৈ নিৰ্বাচনত অংশগ্ৰহণ কৰিব পাৰে, আমি সুন্দৰভাৱে এটা সবল চৰকাৰ গঠন কৰিব পাৰে ভাৰতবৰ্ষ। গতিকে এই ভোট গ্ৰহণ মানে যাতে ভালকৈ মানে দিব পাৰে। মন্তব্য আছিল, স্থানীয় লোকৰ মন্তব্য আছিল, নিশাৰ ভাগতে এই চাঞ্চল্যকৰ কাণ্ড সংঘটিত হৈছে এইখন অসমতে। এবাৰ অসমতে চূড়ান্ত পৰ্যায় পাইছেগৈ হিংসাত্মক ঘটনাই, চূড়ান্ত পৰ্যায় পাইছেগৈ। দৰং ওদালগুৰি সমষ্টিত বিজেপিৰ অস্থায়ী কাৰ্যালয়ে অগ্নি সংযোগ কৰিছে দুৰ্বৃত্তই। আমি পুনৰবাৰ ফুল পেটত জনাইছোঁ ডাঙৰ খবৰটো, দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে অসমৰ এবাৰ অসমত হিংসাত্মক ঘটনা সংঘটিত হৈছে। কাইলৈ ৰাজ্যত দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন, মধ্য অসমকে ধৰি কেইবাটাও সমষ্টিত, অসমৰ কেইবাটাও সমষ্টিত দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। তাৰ পূৰ্বে দৰং ওদালগুৰি সমষ্টিত এবাৰ বিজেপিৰ কাৰ্যালয় জ্বলাই দিলে দুৰ্বৃত্তই। দৰং ওদালগুৰি সমষ্টিৰ বিজেপিৰ অস্থায়ী কাৰ্যালয়ত অগ্নি সংযোগ কৰিছে দুৰ্বৃত্তই। ভেৰগাঁৱৰ খৈৰাবাৰীৰ অস্থায়ী কাৰ্যালয়ত এবাৰ অগ্নি সংযোগ কৰিছে দুৰ্বৃত্তই। এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, আৰু ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি এতিয়াও হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে। দৃশ্যাংশটো পুনৰবাৰ দেখুৱাম, বৰ্তমান মুহূৰ্তত কেনে পৰিৱেশৰ সৃষ্টি হৈছে। বিজেপিৰ কাৰ্যালয়ৰ আচবাব পৰ্যন্ত জ্বলাই দিছে দুৰ্বৃত্তই।
আমি দৃশ্যাংশ দেখাইছো নিশাৰ ভাগত এই সমূহ বিজেপি কার্যালয়ৰ লাগতিয়াল আসবাবত অগ্নিসংযোগ কৰিছে দুর্বৃত্তই। কোনে কি উদ্দেশ্যত এই কার্যালয়টো জ্বলাই দিছে এতিয়াও পোহৰলৈ অহা নাই, কিন্তু ডাঙৰ খবৰটো অসমত এবাৰ হিংসাত্মক ঘটনাই চূড়ান্ত পৰ্যায় পাইছেগৈ। ভাৰতীয় জনতা পাৰ্টিৰ অস্থায়ী কার্যালয়ত অগ্নিসংযোগ কৰি দিছে দুর্বৃত্তই।